যাবলৈ ৰেডি হৈ আছে এয়া চাওকচোন বাৰ বাৰ দিন এ আয়ে বাৰ বাৰ দিন এ গায়ে তুজিয় হাজাৰ সাল এ মেৰি হে আয়ে জো হেপি বাৰ্থডে টু ইউ হেপি বাৰ্থডে টু ইউ হেপি বাৰ্থডে টু মাই ডিয়ার হাজবেণ্ড হেপি বাৰ্থডে আৰু বহুত দিনে বন্ধু বান্ধৱী মোক শুভেচ্ছা জনাইছে আৰু ভাল লাগিছে অভেন ফ্ৰেছত দোকানত গৈ আছো এটা কেক এটা লৈ লওঁ এই মানে বাৰ্থডে বয় লৈ বাৰ্থডে বয় দেখিছেনে তেওঁ লৈ যাব লাগিব ন আমাক এতিয়া আমি কেক আনিবলৈ যাওঁ চাই থাকো অভেন ফ্ৰেছত আহি পালোঁ এতিয়া আমি কেকটো চাওঁ আমাৰ কেক লোৱা হৈ গ'ল এতিয়া আমি বাৰ্থডে চেলিব্ৰেট কৰিম বাৰ্থডে কাৰণে বেলুন ফুলাই আছে এয়া আমাৰ টুকুৱে আংকুলৰ বাৰ্থডে বুলি কেইটামান বেলুন লগাই দি আছে বাৰ্থডে বৰ কি হাঁহি দাদা আনি দিছে
তোমাক কি দাদা দিছে দাদা দেখিছে তোমাৰ তোমাৰ বাৰ্থডে বুলি কিমান ধুনীয়া মৰম কৰি বহুত ধন্যবাদ দাদা আৰু মোক এয়া চাওক বৌয়ে কি কি বনাই দিছে ফাইনেলি আমার আঙ্কুলার বার্থডে তারপর এটা আঙ্কুলের উপর কিনা কেন লাগছে তোমার বার্থডে আজি কেক কাটিং বড়িয়া লাগছে বহু ভাল লাগছে আর হয় নাকি আর তোমার কেক কাটব ভাল লাগিল বহুত বহুত ধন্যবাদ মোক সহযোগ করার কারণে লাইক কমেন্ট এন্ড সাবস্ক্রাইব কৰি দিব বাই বাই গাইজ বাই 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 হাই টু